No, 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 no. হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি অনুষ্ঠান নতুন ভিডিঅ'লৈ সকলোকে জনাওঁ স্বাগতম। আৰু মই হ'লো দাস, আৰু আপোনাৰ চাইছে মোৰ ইউটিউব চেনেল দাস অধিকাৰী। তো গাইজ, আজি হ'ল ছানডে আৰু বহুত দিনৰ পৰা ভাবি আছিলোঁ চেলেঞ্জ ভিডিঅ' দিম বুলি, আৰু বহুত দিনৰ পৰা চেলেঞ্জ ভিডিঅ' দিয়া হোৱা নাই মোৰ ইউটিউব চেনেলত। তো আজি চেলেঞ্জ ভিডিঅ' হ'ল যে এনেকুৱা, মানে মোৰ লগত আছে ইয়াতে 12 পেকেট মেড এংগেল, আৰু এই 12 পেকেটৰ মেড এংগেলত আৰু এইফালে আছে মনোজ ভাই। তো মনোজ ভাইক দেখাই দি, এইফালে আছে মনোজ ভাই। তো আৰু কেমেৰামেনৰ কাম কৰি আছে দিগেন্ত ভাই। আৰু এতিয়া মানে এই 12 পেকেটৰ মিড এংগেলৰ ছয়টা মই আৰু মনোজ ভাই ল'ম। তো তাৰপিছত আমি চেলেঞ্জ কৰিম, যাই মানে আগতে খাই শেষ কৰিব সিহে জিকিব, আৰু যাই হাৰিব। আৰু সেই এইফালে পানী আছে, তো পানীত জাপ দিব লাগিব। তো বহুত লেতেৰা পানী হয় যিহেতু পানী মানে কমি আছে, তো সেইকাৰণে পানী বহুত লেতেৰা পানী হয়। তো পানীত জাপ দিব লাগিব। তো ভিডিঅ'টো একদম আগলৈকে চাই থাকক, বহুত মানে বহুত মজাদাৰ ভিডিঅ' হ'ব, আগলৈকে চাই থাকক, তেতিয়াহ'লে গম পাব কাই হাৰে কাই যে গোটেইখিনি দেখাব যত্ন কৰি মোৰ ভিডিঅ'ৰ জৰিয়তে। চব ভিডিঅ'টো একদম আগলৈকে চাই থাকক। তো গাইজ, আমি দুজনে ইয়াতে বহি লৈছোঁ, আৰু ইয়াতে আছে 12 পেকেট মেড এংগেল। তো কাই জিকে কাই হাৰে, তো আপোনালোকে শেষলৈকে চালেহে, ভিডিঅ'টো শেষলৈকে চালেহে আপোনালোকে গম পাব কাই হাৰে কাই জিকে। তো ভিডিঅ'টো একদম আগলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। আৰু এতিয়া 6 পেকেট ছয় ভাগ কৰোঁ। তো 1, 2, 3, 4, 5, 6 সেই লাচতে লওঁ। আৰু গাইজ, মোৰ ইয়াতে 6টা আছে, ইয়াতে 6টা আছে। তো কাই জিকে কাই হাৰেটো একদম ভিডিঅ'টো একদম আগলৈকে চাই থাকিব গাইজ। তো গাইজ, টাইমাৰটো ইয়াতে অন কৰি দিছোঁ, টাইমাৰটো মানে দেখা নাযায় আপোনালোকক, সেইকাৰণে নেদেখুৱালোঁ। তো টাইমাৰটো এতিয়া এনেই আছে। তো মোবাইলটো থৈ দিলোঁ ছাইডত, তো টাইমাৰ চাইমাৰ নালাগে, যাই আগত মানে খাই শেষ কৰে সিহে জিকিব। তো ভিডিঅ'টো একদম আগলৈকে চাই থাকক। আৰু দিগন্ত ভাই যেতিয়া 1, 2, 3 ক'ব তাৰপিছতে ষ্টাৰ্ট হ'ব। তো ভিডিঅ'টো চাই থাকক আগলৈকে। তো দিগন্ত ভাই 1, 2, 3 ক, তাৰপিছত আমি ষ্টাৰ্ট কৰি দিম খোৱা। চিঙাৰ খাই থাক, চিঙাৰ চেন একদিন লাগে। আৰু গাইজ, চাওক 6 পেকেট মই খাই ললোঁ, আৰু মনোজ ভাই চাওক এতিয়াও শেষ হোৱা নাই, আৰু 1 পেকেট আছে এতিয়াও। তো গাইজ, মই জিকি গ'লোঁ। তো গাইজ, আজি চেলেঞ্জ ভিডিঅ' মই পুনৰ হৈছোঁ। আজি মনোজ ভাইক যি মানে আগতে কৈছিলোঁ সেইখিনি কৰিব লাগিব। এইফালে পানী আছে, পানী জপাব লাগিব মনোজ ভাই। তো বহুত লেতেৰা পানী হয় আৰু বহুত দ পানী হয়, নাজানো কেনেকুৱা পানী, কিমান দ আছে নাজানো আমি আকৌ। তো ভিডিঅ'টো চাই থাকোঁ আগলৈকে, আৰু কি কৰে কি পানিছমেণ্ট দিওঁ চাওক গোটেইখিনি, চাওক গাইজ ভিডিঅ'টো আগলৈকে। তো গাইজ, চাব পাৰে মনোজ ভাই হাৰিছে, আৰু মনোজ ভাই কেতিয়া সুধিব যত্ন কৰিম যে কেনেকুৱা লাগিল হাৰি কিনে। মানে গাইজ, জিতিলোঁ হয় কিন্তু অলপমান পানী লাগিছিল, 1 বটলমান পানী হ'লে গাইজ জিতিল হয়, বহুত জ্বলা লাগিছে গাইজ। কি পানী, মানে কোনটো পানী বা কৈছা? মানে বহুত ধৰণৰ পানী আছে, বিছলেৰী বটলৰ পানী, বিছলেৰী। অঁ ঠিক আছে, মই আৰু বেলেগ পানী বুলি ভাবিছিলোঁ, অলপমান ভয় লাগি আছে কাৰণ পানী, নদীত পানী বহুত গাইজ, বহুত পানী একদম দ বহুত। চ' মই সাঁতুৰিব এটা নাজানো, তথাপিও ট্ৰাই কৰিম। নাই গাইজ, এনেই মিছা কথা কৈছে, ই সাঁতুৰিব জানে, বহুত ভাল সাঁতুৰিব জানে। মনোজ ভাই এটা ইউটিউব চেনেল আছে, আৰু মনোজ ভাই বহুত ভাল ভাল ভিডিঅ' বনায়। তো আপোনালোকে যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, মোৰ ডিছক্ৰিপশ্যনৰ লিংকটো আছে। তো আপোনালোকে তাতে যাব, আৰু যাই কিনে ডিছক্ৰিপশ্যনৰ পৰা আপোনালোকে মনোজ ভাই মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বহুত বহুত ভাল ভাল ভিডিঅ' বনায়। যেনেকৈ ছাপোৰ্ট কৰি ইয়াকো ছাপোৰ্ট কৰিবলৈ আশা থাকিল। তো এতিয়া গাইজ, ইয়াক পানিছমেণ্টো দিওঁ, তো ভিডিঅ'টো একদম আপোনালোকে চাই থাকিব। মনোজ ভাই পুরো রেডি, পানি জাপ পাওয়ার কারণে এসে এতে পানি আছে, তো জাপ দিব এতে। আর গাইজ, খুল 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 খুল, দাই রেখে দিবি না, খুলি দম সন্তু দে, খুল খুল খুল। তো গাইজ, নাজো পানি কিমান হবো? হ্যাঁ, ও বডি বডি চলি চলি দে, জাপ দি জাপ দি জাপ দি জাপ দি জাপ দি। রেডি হইছো গাইজ, রেডি রেডি। তো গাইজ বলক, আমি যাও। কেন লাগি আছে গাইজ, হারিছে আজি, হারি কেন লাগি আছে সব গাইজ? তো গাইজ, চাব পাৰে আপোনালোকে পানীত জাপ দিব এতিয়া। তাতে জাপ দি বগৰ বগৰ কৰিব নালাগে,
পানী বহুত ঠাণ্ডা আছিলে আৰু মানে কি ক'ম আৰু হাৰিলে আৰু হাৰিলেতো এইখিনি পানিছমেণ্ট খাব লাগিব ন, ময়ো একদিন পানিছমেণ্ট খাইছিলোঁ আৰু গাইজ কি ক'ম আৰু যদি ভিডিঅ' চাই ভাল লাগিল তো প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগ পাম অন্য এটা ভিডিঅ'লৈ অন্য এটা কণ্টেণ্টলৈ। চ' আজিলৈ ইমানখিনিয়ে, টাটা বাই বাই, জয় অসম। গাইজ চাওক এইফালে আছে মাধৱ ভাই, মাধৱ ভাই এতিয়াহে আহিল, তো ভিডিঅ'ত চান্স নাপালে আৰু কি।